প্ৰতিটো যশা সাহিত্যিক ৰঞ্জু হাজৰিকাৰ আজি উপজা দিন এইগৰাকী বৰণ্য সাহিত্যিকৰ বাসগৃহত মই বৰ্তমান উপস্থিত আছোঁ আৰু নিউজ এইটিনৰ পৰিয়ালৰ পৰা আমি এইগৰাকী সাহিত্যিকক জন্মদিনৰ শুভেচ্ছা জনাইছোঁ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলোঁ আপোনাকো তথা নিউজ এইটিনত হয় যিহেতু আজি আপোনাৰ উপজা দিন আজিৰ দিনটোত জানিব বিচাৰিম বা অসমৰ পাঠক সমাজ জানিব বিচাৰিব বৰ্তমান আপুনি কি সৃষ্টিৰাজিত জড়িত হৈ আছে বৰ্তমান মই চিৰাচৰিতভাৱে যেনেদৰে লিখি আছোঁ সেইদৰে লিখি আছোঁ বহুত দিনৰ পৰা এখন কিতাপ লিখি আছোঁ সাপৰ ওপৰত সেইখন কিতাপ শেষ কৰিব পৰা নাই ভাবিছোঁ এইবাৰ এই বছৰটো শেষ কৰিম আৰু এখন চাহ বাগিচা পদ্মভূমিত এখন উপন্যাস লিখি আছোঁ সেই দুখন বৰ্তমান মোৰ হাতত আছে আধালিকা অৱস্থাত শেহতীয়াকৈ যিহেতু সাহিত্য একাডেমী বঁটা আপুনি লাভ কৰিছে বিপন্ন বিস্ময় খেল তাৰোপৰি আপুনি শিশু খাহিত্যত যথেষ্ট দখল আছে বা বহুত আপুনি আগবঢ়াইছে অৰিহণা দুশৰো অধিক আপুনি শিশু সাহিত্য গ্ৰন্থ ৰচনা কৰিছে তাৰ উপৰিও সৰ্বমুঠ আমি জানিব পৰা মতে প্ৰায় আঠশখন গ্ৰন্থ আপুনি এতিয়ালৈকে ৰচনা আৰু প্ৰকাশ কৰি উলিয়াইছে ইয়াৰ ভিতৰত শ্ৰেষ্ঠ কোনখন বুলি ভাবে চিৰাচৰিকভাৱে যি যিমানখিনি গ্ৰন্থ মই লিখিলোঁ প্ৰায় আঠশৰ ওচৰা ওচৰি তাৰ ভিতৰত সৰ্বজন বিদিতাৰো সেইকেইখন উপন্যাস হৈছে এটা দি ফাট্টা কবৰ জুলু নৰকৰ ফুল উত্তৰ ফাল্গুণি সেইকেইখনক মই শ্ৰেষ্ঠত্বত দাবী কৰিব পাৰোঁ বিশেষকৈ আটাইকেইখন কিতাপেই কেইবাটাও সংস্কৰণত প্ৰকাশ হৈ ওলাইছে সেইকাৰণে যিহেতু শিশু সাহিত্যত আপোনাৰ যথেষ্ট দখল আছে এই যিবোৰ আপুনি ৰচনা কৰিছে তাৰ ওপৰত আপুনি ডিজিটেলাইজ বা সংৰক্ষণৰ এই ক্ষেত্ৰত কিবা ব্যৱস্থা কৰিছে নেকি ডিজিটেলাইজ হিচাপত এতিয়ালৈকে মই তেনেধৰণৰ কোনো ব্যৱস্থা কৰা নাই কিন্তু সংকলন কিছুমান তৈয়াৰ কৰা হৈছে বিগ বিগ ভলিউমবিলাক দহ বাৰখন কিতাপ মিলাই এটা এটা ভলিউমটো তেনেদৰে মোৰ ৰহস্য সাহিত্যৰ এটা ভলিউম ওলাইছে হৰৰ সাহিত্যৰো এটা ভল ভলিউম ওলাইছে বন অৰণ্যৰো এটা ওলাইছে এডভেঞ্চাৰৰো ওলাইছে ভৌতিকৰো ওলাইছে এতিয়া শিশু সাহিত্যৰ তেনেধৰণৰ এটা সংকলন প্ৰকাশ কৰাৰ কথা প্ৰকাশকে মোৰ লগত কথা বতৰা পাতিছে আৰু ডিজিটেলাইজেচনৰ কথাটো এতিয়াও অহা নাই তেনেকৈ শিশুৰ মনোগ্ৰাহী হোৱাকৈ যিসমূহ আপোনাৰ শিশুৰ সাহিত্য বা ৰচনা তাৰ ওপৰত কিবা তথ্য চিত্ৰ বা কিবা তেনেধৰণৰ কিবা পৰিকল্পনা লৈছে নেকি সিহঁতৰ তেনেধৰণৰ কোনো পৰিকল্পনা নাই কিন্তু অলপতে এগৰাকী সেই চিনেমাৰ লগত জড়িত প্ৰডিউচাৰ তেওঁ মোক কৈছিলে শিশুৰ উপযোগীকৈ এখন উপন্যাস লিখক আমি তাক চিনেমা কৰিম কিন্তু এতিয়াও মই আগবঢ়া নাই শিক্ষাটো হয় আৰু যিহেতু আপুনি উল্লেখ কৰিছে সাপৰ ওপৰত আৰু চাহ বা বাগিচাৰ ওপৰত দুখনকৈ উপন্যাস আপুনি যিহেতু লিখি আছে বুলি কৈছে কেতিয়া প্ৰকাশ হৈ উঠিব শেষ হ'লেইতো প্ৰকাশ হ'বই এতিয়া শেষ কেতিয়া হয় আৰু আপোনাক জনাই থওঁ মোৰ এতিয়া মই এটা হাতৰ বিষয়ে ভুগি আছোঁ বহুত দিন ধৰি যাৰ কাৰণে মই লিখাটো সচৰাচৰ মই কলম ব্যৱহাৰ কৰি লিখোঁ কম্পিউটাৰ বা লেপটপেদি ব্যৱহাৰ নকৰোঁ এই সেইটো কাৰণে কিছুমান স্থবিৰতা আহি পৰিছে লিখাৰ ক্ষেত্ৰত তথাপি মই দৃঢ় ধাৰণা এই বছৰতে প্ৰকাশ কৰি ওলাব হয় এইগৰাকী আছিল প্ৰতিযোগা সাহিত্যিক ৰঞ্জু হাজৰিকা আৰু আজি তেখেতৰ উপজা দিন আজিৰ এই উপজা দিনটোত তেজপুৰৰ বাসগৃহত আমি উপস্থিত হৈ তেখেতৰ শেহতীয়া যি গ্ৰন্থ সম্বন্ধীয় কথা সেয়া আমি জনাৰ প্ৰয়াস কৰিলোঁ আৰু এই চেগতে পুনৰবাৰ নিউজ এইটিনৰ তৰফৰ পৰা জন্মদিনৰ অলেখ শুভেচ্ছা জ্ঞাপন কৰিলোঁ